কমুড়ি খাব বলে হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই দীপাংকৰ, আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল দ্য প্লেচ লাইফষ্টাইল। তো আজি আপোনালোকক লৈ যাম আমাৰ বঙাইগাঁও থকা কাকৈজানা ৰিজাৰ্ভ ফৰেষ্টলৈ। তো মোৰ লগত যাব এটা ভাই, তো আমি দুজনে যাম, আৰু লগতে বঙাইগাঁৱৰ পৰা এজন ইউটিউবাৰ আহিব, তো তেওঁৰ লগত আমি কাকৈজানা ৰিজাৰ্ভ ফৰেষ্টটো আজি ঘূৰিম। তো ভিডিঅ'টো একলৈ চাই থাকক। ফাইনেলি আহি পালো কাকৈজানা ৰিজাৰ্ভ ফৰেষ্টলৈ, আৰু বঙাইগাঁৱৰ পৰা ইউটিউব পৰা অহা জন হ'ল এইজন হয় ফিল এজন এইজন আমাৰ ব্লগ। হেল্ল' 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 তো লগ পাই ভাল লাগিল, লগ পাই বহুতে ভাল লাগিল। আৰু নাম কি নাম আছিল? মিটু ৰিংকু, আমাৰ ব্লগ মিটু এণ্ড ৰিংকু আমাৰ চেনেলটোৰ নাম। ভাইৰ চেনেলটো সকলোৱে ছাপৰ্ট কৰক, বহুত কষ্ট কৰি আছে আৰু আপোনালোকক ভাল ভাল ভিডিঅ' দিবলৈ যত্ন কৰিব ভাইয়ে। তো ছাপৰ্ট কৰক, ছাবস্ক্রাইব কৰক, লাইক কৰক, যিমানখিনি আছে সবখিনি কৰি দিয়ক আৰু ভাইক ছাপৰ্ট কৰক। তো এতিয়া দেখি আছো আমাৰ কাকৈজানা ৰিজাৰ্ভ ফৰেষ্ট পুৰা একদম ফুৰে লৈ ফুৰা মাজি, চাই থাকক ভিডিঅ'। তো এইখন হৈছে এইখন দলং, সৰু সুৰা পাছৰ দলং, অলপ মেৰামতি কৰিব লগা আছে। এয়া আমি সোমাই আছো ভিতৰলৈ, এয়া চাওক। অনুগ্ৰহ কৰি য'তে ত'তে আৱৰ্জনা পেলাই পৰিৱেশ লেতেৰা নকৰিব। নেম ৰাছো উজান ৰাভা পাৰা গাঁও উন্নয়ন সমিতি। তই তো ভিতৰলৈ গৈ আছো, চাই থাকক ভিডিঅ'। চাই লওক কি ধুনীয়া পৰিৱেশ, সেউজীয়া সেউজীয়া, মজা আহিব। তো কাকৈজানা ৰিজাৰ্ভত ভিতৰত আছে এটা সৰু পাৰ্কৰ দৰে, চাওক জিৰণি কোঠা আছে। তো জিৰণি কোঠাৰ মই দেখি আছো, চাই থাকক ভিডিঅ'। কি ধুনীয়াকৈ খেৰৰে বনাইছে, ইয়াতে আছে সৰু সৰু ফুল গছ, ধুনীয়া ঠাই। আমাৰ ব্লক বহি আছে, পাৰ্কখন দেখি আছো। এইফালে আছে লিট্ৰিনৰ ব্যৱস্থা, তো লিট্ৰিনো কৰিব পাৰিব ইয়াতে। ধুনীয়া ফুলে ফুল, ভাল লাগিছে আহি। এতিয়া অলপ পিছত পাহাৰ যাম আমি, তো ভিডিঅ'টো চাই থাকিব। তো এতিয়া গৈ আছো পাহাৰৰ ফালে, চাওক এইফালে আছে পুখুৰী আৰু এইটো হৈছে ধুনীয়া এটা ৰাস্তা, দুয়োফালে হেঙাৰ দিয়া, মাজতে মই গৈ আছো এতিয়া পাহাৰত।
তো ইয়াতে আছে এটা নিজুরা উপর আছে নিজুরাটো আইসুরা বলে কয় তো ইয়া নামনি দেখে আছো মই উপর যাব পড়া নাই ঠিক নাই তো ইয়াতে দেখে নিছো তোমার নামনি উপর আছে ভাল নিজুরাটো ওয়াটারফল ধুনিয়া ওয়াটারফল তো এতিয়া গৈ আছো বাহিৰলৈ আৰু এইফালে চাব পাৰে এইটো নিজুৰা ধুনীয়া চাওক এইটো গৈ আছো আৰু এইটো হৈছে পাহাৰ ৰাস্তা তো এনেকৈ যাব লাগিব মেইন ৱাটাৰফলটোত ক'লে তো আজি যাওয়া হল না ঠিক নাই পানি ঘুরে আছে মানে সেই কারণে চোখ ওলাই তো সেখানে যাব হলেও অসুবিধা হয় তো ইয়াতে আছে এই অহিব মন্দির অহিব মন্দির অলপমান উপর মানে উঠি আছো সেটা অসুবিধাটো তো এটা মানে অল্প শিব মন্দির উপরে উঠিম তো মন্দির যাওয়ার গেটটো ইয়াতে স্যান্ডেল জোরকৈ উপরে উঠি যাম বৰষুণ দি আছে মানে সেইকাৰণে অলপ অসুবিধা হৈছে বৰষুণ দিলে জানে পাহাৰত জং ওলাই না সেইকাৰণে অলপ অসুবিধা হয় ফুৰিবলৈ ধুনীয়া চিৰি বনাই দিছে এইটো আৰামছে উঠি যাব পাৰিব চাপনা এই চাৰ কি ধুনীয়া সেউজীয়া সেউজীয়া এয়া হৈছে আমাৰ কাকৈ জানা রিজার্ভ ফরেস্ট যত নাকি সোনালী বান্ধর বিখ্যাত তো আজি সোনালী বান্ধর দেখাব পারো না ঠিক নাই যদি দেখাবও দেখে দিম তো চাই থাকব ভিডিও এটা এনেকে উঠি যাব পাহরে লাগিল বহুদিন হল মানে পাহাড় নুঠা তো আজি উঠি আছো হলো আপনার কারণে তো সাপোর্ট করব তেতিয়া আগবাড়ি যাব পাৰিম তেতিয়াহে পাহাড়ত উঠিব পাৰিম তো ফাইনালি আহি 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 পালো শিব মন্দিরতলৈ এইটো হৈছে শিব মন্দির 300 মিটাৰমান ওপৰত আহিব লাগিব উঠি তেতিয়াহে পাব এই শিব মন্দিরটো একদম ওপৰত হয় চাব ইয়াৰ পৰা সমান কোনো মানে কিলা সকলা নাই আৰু তো এইটো হৈছে শিব মন্দিরটো কাকৈ জানা ওজন ৰখা পৰাৰ শিব মন্দির তো আহিছো যেতিয়া এতিয়া অলপ সেয়া জনাইছো তো আগলৈ যাতে আপোনালোকৰ কাৰণে আৰু ধুনীয়া ধুনীয়া ভিডিঅ' বনাই যাব পাৰোঁ তাকে সেৱা কৰি যাওঁ ইয়াতে সেয়া ঢেৰ কৰি দিলোঁ তো এতিয়া তললৈ গৈ আছো তো ভিডিঅ'টো লৈ চাই থাকক চাওক ধুনীয়া মন্দিৰটো ঠাইটো ধুনীয়া একদম পাহাৰৰ ওপৰত চাৰিওফালে চেগুন গছ অকল বেলেগ গছ নাই অকলে কোনো চেগুন গছ চাই থাকক এতিয়া নামৰ নামনি গৈ আছো গৈ আছো সোণালী বান্ধৰ বিচাৰি তো পাওনা নাই ঠিক নাই মানে বৰষুণ দি আছে তো সেইকাৰণে অলপ মানে নোলায় বৰষুণ দিলে পাহাৰ উঠি যায় তো মানে তো বিচাৰি আছো দেখা পালে আপোনাক দেখাব পাৰিম নাপালে আৰু উপায় নাই কেতিয়াবা আহিম আৰু তো ইয়াতে বোলে সোণালী বান্ধৰ কাৰণে পানীৰ ব্যৱস্থা কৰি দিয়া হৈছে ইমান ফেচিলিটি চাওক সেয়া হৈছে আমাৰ কাকৈ জানা চাওক এই দুপাকাৰে বনাই দিছে কি ধুনীয়াকে পানী আছে তলত আছে মানুহ তো এতিয়া সোণালী বান্ধৰ বিচাৰি আছো চাই দেখো তো এয়া হৈছে আমাৰ এটা মকৰিলৈ এই যে কাকৈজানা ৰিজাৰ্ভ ফৰেষ্টটো মাটিকালিটো কিমান
Matical to here abner 17.24 square kilometer. So here Kiki Sonora is into one of the Yet abner a Bishaka Honali Bandar Pose, Arunta Logote Leopard Poseable, Chinese Penguin Pie Poseable, Porcupine, that's a rabbit, barking deer, so boosted by Motamati. A mean hole cow, Mara. Honali Bandar, Kakaijana. Beside a hook video. Mara is two Kakaijana is a press, two hole. মই জনা মতে এই কাকাইজানা নোহাপাৰা পৰা আৰম্ভ কৰি যে থাকনি পৰা ইফালে উজনাখোৱা পৰা এইটো উজনাখোৱা পৰা আৰু ইফালে আছে জিয়াগুৰি চাৰাকলা কাৰুগাঁও একদম হাপাচাৰা আৰু চিত্ৰাগাঁওলৈকে ইয়াৰ মানে ৰিজাৰ্ভ ফৰেষ্টটো বহুত ডাঙৰ হয় তো ইমান মই কৰিব নোৱাৰি ভিডিঅ'টো বহুত দীঘল হয় তো সোণালী বান্ধৰ বিচাৰি বিচাৰি ইফালে পৰা আহিলোঁ কিন্তু সোণালী বান্ধটো আমি য'ত মানে পাৰটো আছে তাতে আছে ইয়াৰ পৰা দেখা পাই কিন্তু আপোনালোকে দেখা নাপাব দেখাবলে তো ইয়াৰ পৰা আমি এতিয়া যাম তো ভিডিঅটো আৰু বেছি দীঘলীয়া নকৰো তো ইয়া আমাৰ লগত অহা আজি বঙাইগাঁও ইউটিউবাৰজন এমাৰ ব্লগছ ব্লগ পাই ভাল লাগিল বহুতে তো ছাপৰ্ট কৰিব লাগিছে ছাপৰ্ট কৰক বারে বারে কৈ আছো ছাপৰ্ট কৰিবই লাগিব কাৰণ ছাপৰ্ট কৰিলে লিংকটো ডিসক্রিপশনত থাকিব তো চাব কলে গৈ তো আজি আৰু দীঘলীয়া নকৰো ভিডিঅটো আজি লৈ ইমানে তো ভিডিঅটো ভাল পালে লাইক কৰিব শেয়ার কৰিব আৰু যি হকলে নতুনকে চাই আছে ফাইৰ চেনেলটো তেতিয়া সাবস্ক্রাইব কৰি দিব তো আজি লৈ লোকেল মুরগি মজা দাদি কুহরি আর ইয়াদের লগত দিছে ইটু চাটনি মাছর ভাতর লগত বানা দিছে আর এগুলি আছে ইটু দালি মজা কোনে বনাইছে তাক অলপ অকণমান দেখালে পালাচোন সেইটো আমাৰ বহুত ধুনীয়া বনাইছে